হ্যালো এভরিওয়ান, মই তৰালি পুনৰবাৰ আপোনালোকক মোৰ চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, সুস্থ আছে, সুখত আছে আৰু লগতে হেলদি আছে। মই বৰ্তমান ভালে আছোঁ। আৰু ৰাসৰ ফাৰ্ষ্ট পাৰ্টটো আপোনালোকক দেখাইছিলোঁ, মানে ফাৰ্ষ্ট দিনা যে গৈছিলোঁ, আৰু আজি হৈছে ছেকেণ্ড দিনা। ছেকেণ্ড দিনা গৈছোঁ আমি, মোৰ ঘৰৰ পৰা হাজবেণ্ড আৰু বেটীৰ লগত গৈছিলোঁ। আৰু এয়া গাড়ীখনৰ পৰা অকণমান ভিডিঅ' কৰিছিলোঁ, যিহেতুকে সোণালী জয়ন্তীৰ কাৰণে বহুত দূৰৰ পৰা মানে গেটবোৰ দিছে, মানে সেইকাৰণে অকণ অকণ ভিডিঅ' কৰি এনেকৈ আহি আছিলোঁ। আৰু তাত ৰাসৰ মানে ৰাসৰ তলিত মানে ভিডিঅ' কৰিলেও সম্পূৰ্ণকৈ দিব ভয় লাগে, কাৰণ যিহেতুকে তাত পুৰা মানে লাউডস্পিকাৰত মিউজিক বজোৱা হৈ থাকে, সেইকাৰণে ভইচ অভাৰে কৰি দিম বুলি ভাবিছোঁ। আৰু দেখিছে এয়া মেইন মানে সোমোৱা মেইন গেটটো, আৰু পিছফালে বহুতকেইটা গেট আছিলে, কিন্তু গাড়ীত থকা কাৰণে এনেকৈ ভিডিঅ'টো কৰা নহ'ল। যি কি নহওক, এয়া হৈছে মেইন গেটটো। আৰু দেখিছে এইখিনি, আগতো ভিডিঅ'টো এইখিনি মই দেখাইছিলোঁ, মানে বহুত ধুনীয়াকৈ সজাইছে পূজা মানে সোণালী জয়ন্তী বুলি। এয়া মেইন ট্ৰেইনে গৈ আছোঁ। অৱশ্যে মূৰ্তিবোৰ চোৱা নহ'লে, আৰু এয়া দেখিছে ছাইডত এইবোৰ কাপোৰ ওলাইছে 500-500কৈ, চাদৰ মেখেলা কুৰ্তি 300কৈ, আৰু এনেকৈ মানে যি বস্তু লাগে আপোনাক সেইবোৰেই ওলাইছে। এক্সপ'ও ওলাইছে, আমি ফাৰ্ষ্ট দিনাখনে মেইনখিনি এক্সপ্ল'ৰ কৰা নাছিলোঁ, কিন্তু নেক্সট দিনাখনে মানে হাজবেণ্ডৰ লগত আজি গোটেইখিনি এক্সপ্ল'ৰ কৰিছোঁ। এয়াই দেখিছে, এইটো হৈছে সোমোৱা মানে মেইন হেৰিটো। আৰু বাকী বেছি কথা কৈ নাথাকোঁ, আপোনালোকে ভিডিঅ'টোৰ মাজলৈ লৈ যাওঁ বোলক, চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ। যদিহে ভাল পায় লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, আৰু লগতে যিসকল নতুন আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই এতিয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই সকলোতকৈ আগতে। তেন্তে বোলক ভিডিঅ'টো মাজলৈ যাওঁ। আৰু এইপিনে এইখন দোকানত যে মানে নোপোৱা বস্তু একোৱেই নাই। মই এটা চুৱেটাৰ লৈছোঁ আৰু বেটীৰ কাৰণে লং পেণ্ট লৈছিলোঁ, 300-300কৈ, বহুত ছফ্ট কোৱালিটিৰ হয়। আৰু আগতেও হাজবেণ্ডে আহিছিল যেতিয়া, তেতিয়া তাৰ কাৰণে দুযোৰ কাপোৰ নিছিলে 300কৈ। আৰু মানে নোপোৱা বস্তু নাই, ইমান ধুনীয়াকৈ সজাই ৰাখিছে, কিবাকিবি লোৱা গৈছে অৱশ্যে। আৰু এয়া আমি গৈয়ে দেখিছে, এয়া কি বুলি কয় এইটো নাজানো, সেইদিনাখনেও খাইছিলোঁ, আজিও খাই দিলোঁ। আৰু বেটিক চাওক, লগতে ময়ো বিচাৰিছোঁ। পাচনা কেনা কি কিনি Thank you.
Oh.